নমস্কাৰ জি আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বসুন্ধৰা 2.0ৰ অধীনত খালী হোৱা জি আই এচিষ্টেণ্ট পদৰ সম্পৰ্কত। এই অফিচিয়েল নটিফিকেশ্যন মতে বসুন্ধৰা 2.0ৰ অধীনত খালী হোৱা পদসমূহ আপোনালোকে চাই লওক। নেম অফ দ্য পোষ্ট জি আই এছ এচিষ্টেণ্ট আৰু টোটেল ভেকেঞ্চি 10, ডিউৰেশ্যন আপ টু 31 মাৰ্চ 2024, প্লেচ অফ ৱৰ্ক জি আই এছ লেব অফিচ অফ দ্য জইণ্ট ডাইৰেক্টৰ অফ ছাৰ্ভে আছাম দক্ষিণ গাঁও 7810040 গুৱাহাটী। জব ডেছক্ৰিপশ্যন হ'ল ডিজিটাইজেশ্যন অফ জিঅ'স্পেটিয়েল ডাটা ডান এণ্ড এইচ আৰ এছ আই অফ কেডেষ্টৰিয়েল এণ্ড নন কেডেষ্টৰিয়েল ভিলেজেছ, কোৱালিটি এচুৰেঞ্চ চেক অন জি আই এছ ডাটা। ডেছক্ৰিপশ্যনৰ সম্পূৰ্ণ তথ্যখিনি আপোনালোকে ইয়াত চাই ল'ব। আপোনালোকৰ বয়স যদি 40ৰ পৰা 21 বছৰৰ ভিতৰত তেতিয়াহ'লে পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। লগতে এজ ইলেকশ্যন থাকিব কেটেগৰী ৱাইজ, সেইখিনি ইয়াত উল্লেখ কৰা নাই। ৰিকুৱেৰ্ড কোৱালিফিকেশ্যন হ'ল এচেঞ্চিয়েল কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী হ'ব লাগিব। জিঅ'গ্ৰাফি জিঅ'লজি যিকোনো বিষয়ত বেচেলৰ ডিগ্ৰী হ'লে বা ডিপ্ল'মা থাকিলেও, জি আই এছ ডিপ্ল'মা থাকিলেও আপুনি আবেদন কৰিব পাৰিব। বা বি টেক এম টেক এম এছ চি জি ইন জি আই এছ ৰিম'ট চেন্সিং জিঅ'গ্ৰাফি জিঅ'লজি এনভাইৰমেণ্টেল চায়েন্স এটচেট্ৰা, যথেষ্টখিনি ইয়াত বিষয় দিছে। এই বিষয়বিলাকৰ ওপৰত যদি আপোনাৰ বেচেলৰ ডিগ্ৰী আছে বা ডিপ্ল'মা আছে তেতিয়া আপুনি আবেদন কৰিব পাৰিব। স্কিল আৰু এক্সপিৰিয়েঞ্চ ইয়াত দিয়া হৈছে, ৰিলেটেড যি ফিল্ডত আপোনাৰ যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপুনি প্ৰিফাৰেঞ্চ পাব। স্কিল কি কি থাকিব লাগিব আপোনালোকে চাই লওক। প্ৰফিচিয়েঞ্চি ইন আৰ্ক ডেস্কটপ, প্ৰফিচিয়েঞ্চি ইন এম এছ ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট এটচেট্ৰা, ইয়াতে যথেষ্টখিনি স্কিলৰ কথা উল্লেখ আছে। ডেছক্ৰিপশ্যন বক্সৰ লিংকত মই এইখিনি দি দিম, আপোনালোকে নটিচখন ভালকৈ পঢ়ি চাব। ৰেমুনাৰেশ্যন চাওক, 25,000ৰ পৰা 30,000ৰ ভিতৰত হ'ব ৰেমুনাৰেশ্যন। আপোনাৰ স্কিল আৰু এক্সপিৰিয়েঞ্চ চাই ৰেমুনাৰেশ্যন হ'ব। ডকুমেণ্টছ আপোনালোকে কি কি লৈ যাব চাওক, ডিটেইল কাৰিকুলাম ভাইটা, ফটো, আইডেণ্টিটি, এড্ৰেছ প্ৰুফ, অৰিজিনেল এডুকেশ্যনেল কোৱালিফিকেশ্যন, ৱৰ্ক এক্সপিৰিয়েঞ্চ, ছেল্ফ এটেষ্টেড ফটোকপিজ অফ অল দ্য চাৰ্টিফিকেটছ, মাৰ্কশ্বিট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এটচেট্ৰা। আৰু প্লেচ অফ ইণ্টাৰভিউ হ'ল জি আই এছ লেব অফিচ অফ দ্য জইণ্ট ডাইৰেক্টৰ অফ ছাৰ্ভে আছাম দক্ষিণ গাঁও। নেক্সট আহিলে এই পদসমূহৰ বাবে ইণ্টাৰভিউ দিবলৈ যাওঁতে আপোনালোকক কোনো ধৰণৰ টি এ বা ডি এ দিয়া নহয়। লগতে পদসমূহত আপোনালোকে এপইণ্টমেণ্ট পালেও ভৱিষ্যতে পদসমূহৰ বাবে পাৰ্মানেণ্ট কৰিবৰ বাবে কোনো ধৰণৰ ক্লেইম কৰিব নোৱাৰে। এই পদসমূহৰ বাবে ইণ্টাৰভিউ কেতিয়া হ'ব এতিয়া আপোনালোকে চাই লওক। আগষ্টৰ 10 তাৰিখে 11 বজাৰ পৰা ইণ্টাৰভিউ হ'ব। লেণ্ড ৰেকৰ্ডছ এণ্ড ছাৰ্ভে এটচেট্ৰা আছাম ৰূপনগৰ গুৱাহাটী যিটো অফিচ আছে তাত আপোনালোকৰ ইণ্টাৰভিউ হ'ব। ফিমেলসকলৰ বাবে ইয়াত এটা লাইন আছে আপোনালোকে চাওক, ফিমেল কেণ্ডিডেটছ আৰ ষ্ট্ৰংলি এনকাৰেজ টু এপ্লাই, ফিমেল কেণ্ডিডেটে ইয়াত এপ্লাই কৰাৰ ক্ষেত্ৰত সুবিধা পাব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ, যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।